এটা পিছত কাটি থৈ রাখো মুছিব পৰা যাব এনেকে ইয়াক ভাগ কৰিলো এইটো এটা হল আমাৰ জুকটো লব পৰাকে আমি কেনে দৰে কোৰপৰা আৰম্ভ কৰিলে কোনটো হয় দুটো ৰাখ কৰি গতিকে ইয়াক আমি এখন ধৰিলো ইয়াৰ পৰা এইটো চিনেটা দিলো আৰু ইয়াৰ চিনেটা দিলো এইটো অৰ্থটো হ'ল যাতে কোনটো কলৈ যায় পৰলৈ যায় গতিকে ইয়াৰ পৰা এইদৰে ধৰা হ'ল এইটো আকৌ এইখিনি আমি এইটো এটা লাইন ধৰিলোঁ আকৌ ইয়াৰ পিছত এইখন ব্ৰহ্মপুত্ৰৰ যিটো এইটো আমি এনেকৈ লৈ আনিলোঁ এইটো চাব লাগিব যে ইয়াৰ কোনে কোনে কোনটো হৈছে এনেকৈ গৈ এইটো পিছত আমি মিলাব পাৰোঁ ক'ত কি হৈছে এনেকুৱাকে এতিয়া ইয়াত ব্ৰহ্মপুত্ৰটো এইদৰে গৈ থাকিব ব্ৰহ্মপুত্ৰ নদী এইটো মাজুলী এইটো হ'ল ব্ৰহ্মপুত্ৰ এইটো মাজুলী আমি এনেকৈ দেখুৱাব লাগে এইটো হ'ল মাজুলী ইয়াত তোমালোকে মাজুলী লিখি দিবা মা মাজুলী আকৌ ইয়াত ব্ৰহ্মপুত্ৰ লিখিব পাৰা ব্ৰহ্মপুত্ৰ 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 নদী সিফালে আমি নদী বা নদ ইয়াত আমি কি দিব লাগিব উত্তৰ দক্ষিণটো দেখুৱাব লাগে উত্তৰ দক্ষিণ পূব পশ্চিম এইটো হ'ল আমি উত্তৰ দক্ষিণ পূব পশ্চিম দেখুৱাব পৰা চীন তাৰমানে অসমৰ ইফালে উত্তৰ এইটো দক্ষিণ এইটো হ'ল পূব টো পশ্চিম এই উত্তৰে কি দক্ষিণে কি পূবে কি পশ্চিমে কি এইটো চাৰি সীমাটো লিখিব লাগে ঠিক তেনেকৈ আমি মাপনি অনুসৰি